বি যদি সেইপিনে গুচি গ'লে হয় তাত আলফাই মাৰিলে হয় হা তাত মাৰিলে হয় এতিয়া আমাৰ হাততো পৰিস্থিতিটো জীৱনে থাকিল তাত আৰক্ষীৰ এনকাউণ্টাৰ আলফাৰ সন্দেহত আৰক্ষীয়ে কেইবাগৰাকীও যুৱকক এনকাউণ্টাৰ কৰিছে বা গুলীচালনা কৰিছে আৰু এই গুলীচালনাত আঘাতপ্ৰাপ্ত এইসকল যুৱক বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে তিনিচুকীয়াৰ তিনিগৰাকী যুৱকক শদিয়াত আৰক্ষীয়ে গুলীচালনা কৰাৰ পিছত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰ্বততে প্ৰতিক্ৰিয়া এইবাবেই সৃষ্টি হৈছে কাৰণ এই তিনিগৰাকীৰ এগৰাকী যুৱকৰ পৰিয়ালৰ লোকে অভিযোগ আনিছে যে আৰক্ষীয়ে তেওঁলোকৰ হতুৱাই এজাহাৰ লিখাইছিল এবাৰ দুবাৰ নহয় পাঁচবাৰ লিখাইছিল প্ৰথম চাৰিবাৰ লিখোৱাৰ পিছত পাঁচবাৰৰ বাৰ আৰক্ষীয়ে সেই এজাহাৰ লৈছিল আৰক্ষীয়ে জোৰকৈ তেওঁলোকক হেঁচা প্ৰয়োগ কৰিছে যে তেওঁলোকৰ সন্তান আলফা স্বাধীনলৈ যাবলৈ ওলাইছে বা সন্ধানহীন সেইবাবে হৈ আছে এনেকুৱা ধৰণৰ কিছু কথা সেই এজাহাৰত লিখিবলৈ বাধ্য কৰাইছিল বুলি এই পৰিয়ালৰ অভিযোগ এপ্লিকেশ্যনখন মানে তেওঁলোকে বাইফৰ্চ কৰি মানে যে আপোনালোকে এনেকৈ লিখক মানে তেতিয়া তেওঁলোকে এনকাউণ্টাৰ কৰিলেই চাগে কিজানি তাৰপাছত ফোন কৰি মেলি আমাক জনাইছে মানে যে আপোনালোকে এপ্লিকেশ্যনখন এনেকৈ লিখক যে ল'ৰাকেইটা আলফালৈ যোৱা সন্দেহত আমি মানে থানাত হেৰি এজাহাৰ দিছোঁ তেনেকৈ বুলি মানে হেৰি লিখিব দিছে মানে আমাক আৰু ইয়াৰ পিছতে এতিয়া প্ৰশ্ন উত্থাপন হৈছিল যে সঁচাকৈ আৰক্ষীয়ে তেওঁলোকক হেঁচা প্ৰয়োগ কৰিছিল নেকি এই এজাহাৰ লিখাৰ বাবে য'ত নেকি আৰক্ষীয়ে প্ৰথমতে কৈছিল যে পৰিয়ালৰ লোকৰ এজাহাৰৰ ভিত্তিতহে তেওঁলোকক ধৰিবলৈ আৰক্ষী গৈছিল আৰু তেওঁলোকে আৰক্ষীৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে বাধ্য হৈ গুলীচালনা কৰিবলগীয়া হৈছিল কিন্তু ইয়াকে লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অখিল গগৈ কৈছে আমাৰ চৰকাৰৰ ধৰণেৰে চলা এজন আৰক্ষী সঞ্চালক প্ৰধানে যিধৰণৰ উতনুৱা যিধৰণৰ উগ্ৰবাদীৰ নিচিনা যিধৰণৰ অসাংবিধানিক আৰু যিধৰণৰ উত্তেজিত আৰু আনক প্ৰভোগ কৰিব পৰা বক্তব্য প্ৰদান কৰে এই বক্তব্যবিলাক দুৰ্ভাগ্যজনক মই ভাবোঁ যে জি পি সিং আৰু পৰেশ বৰুৱা পৰেশ বৰুৱাইটো ভালেই পাব এনেকুৱা ধৰণৰ কথা ক'লে দহটা কথা আৰু পেপাৰত কৈ থাকিব তেওঁ কি আহে যায় লুকাই আছে তেওঁ হা কিন্তুতো ইয়াত গেনেট বিস্ফোৰণ এটা হ'লে অসমীয়া মানুহ এজনৰহে লোকচান হা গতিকে এই মুহূৰ্তত আমি জি পি সিঙক এনেকুৱা ধৰণৰ নিন্দনীয় কামৰ পৰা আঁতৰি আহিবৰ কাৰণে আৰু নিজকে বছ বুলি ভবাৰ প্ৰৱণতা অহংকাৰী প্ৰৱণতাটোৰ পৰা আঁতৰি আহিবৰ কাৰণে আৰু নিজকে মানে মানে কি কয় আপোনাৰ এইবিলাক মানে ডাঙৰ গেংবিলাকৰ মানে মুৰব্বী যিবিলাকক কি বুলি কয় আপোনাৰ হা মানে গডফাদাৰবিলাকৰ নিচিনাকৈ গেংবিলাকৰ মানে ৰাজ্যত এতিয়া আলফা বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান আৰু ইতিমধ্যে আৰক্ষীৰ হাতত আৰক্ষীৰ ৰাডাৰত এতিয়াও বহু যুৱক আছে আৰু সেই যুৱকসকলৰ ভিতৰত বহুতে ইতিমধ্যে ফেচবুকত বা ছ'চিয়েল মিডিয়া যোগে তেওঁলোকে আলফা স্বাধীনৰ হৈ পোষ্ট কৰিছিল বা পূৰ্বতে আলফা স্বাধীনলৈ যোৱা তেওঁলোকৰ কিছু নজিৰ আছে উদাহৰণ আছে গতিকে এনেকুৱা ধৰণৰ যুৱকসকলক ৰাডাৰত ৰখা হৈছে আৰু ৰাখি আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে